নমস্কাৰ, মই ৰোহিত চৌধুৰী স্বাগতম জনাইছো আন এক নতুন ভিডিঅ'লৈ। আজি আমাৰ থাৰ্ড পাৰ্ট যিটো হ'বলৈ গৈ আছে, অৰ্থাৎ ছেকেণ্ড পাৰ্টৰ পিছৰখিনি আমাৰ যিটো চেপ্টাৰ আছিল আমাৰ এনভাইৰনমেণ্ট এণ্ড নেচাৰেল ৰিচোৰ্চেছ, সেইটোৰ আজি আমি পিছৰখিনি অৰ্থাৎ আমি লাষ্ট ভিডিঅ'টোত আমি খিনি চাইছিলো আগৰখিনি এনভাইৰনমেণ্টেল কনচাৰ্নছ আৰু এনভাইৰনমেণ্টেল ৱেষ্টখিনি, আৰু আজি আমি ৰিচোৰ্চ জিঅ'পলিটিক্সৰ কনচেপ্টখিনি চাম। আৰু আজিৰ পাৰ্টটোত আমাৰ এই ধুনীয়া যিটো চেপ্টাৰ আমি ডিছকাছ কৰিছিলো, চেপ্টাৰটো আজি সম্পূৰ্ণৰূপে শেষ হ'ব। চ' আমি এটা বস্তু এতিয়া চাওঁ এতিয়া। নেক্সট আমি আৰম্ভ কৰো। আজিৰ আমাৰ পাৰ্টটোৰ আছে ৰিচোৰ্চ জিঅ'পলিটিক্স, আৰু নেক্সট পাৰ্টটো আছে ইণ্ডিজিনিয়াছ পিপল টু ৰাইটছ। চ' ৰিচোৰ্চ জিঅ'পলিটিক্স আজি আৰম্ভ কৰো পটাপট। চ' ৰিচোৰ্চ জিঅ'পলিটিক্স কি বস্তু এক্সাম পইণ্ট অফ ভিউৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট। চ' টাৰ্মটোক ব্ৰেক কৰা। লেটছ ব্ৰেক দ্য টাৰ্ম ফাৰ্ষ্ট। ফাৰ্ষ্ট টাৰ্ম ইজ ৰিচোৰ্চ। এতিয়া ৰিচোৰ্চৰ হেৰিটো চবেই জানা কি হয়। ৰিচোৰ্চ মানে কি? ৰিচোৰ্চ মানে ৰিচোৰ্চ আৰু সম্পদ। জিঅ'পলিটিক্স মানে কি? জিঅ'পলিটিক্স বেচিকেলি মিনছ এইটো কৰে যে the politics or international relations shaped by geographical factors. অৰ্থাৎ যেতিয়া জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছ বিলাকে এখন দেশৰ পলিটিক্স বা ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ যেতিয়া নিৰ্ধাৰণ কৰে, সেইটোক আমি জিঅ'পলিটিক্স বুলি কওঁ। তে ৰিচোৰ্চ জিঅ'পলিটিক্স বুলিলে আচলতে কি হ'ব? অৰ্থাৎ ৰিচোৰ্চৰ লগত জিঅ'পলিটিক্স আছে। জিঅ'পলিটিক্সৰ কনচেপ্টটো বুজিবা দেই। জিঅ'পলিটিক্স বস্তুটো এইটোৱে বুজায় যে তাৰমানে ৰিচোৰ্চে এটা মানে জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছ যিবিলাক আছে আমাৰ পৃথিৱীৰ চব দেশৰ বিলাকতে কিছুমান পাৰ্টিকুলাৰ জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছ আছে। সেই জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছবোৰে আমাৰ কি কৰিছে, এই জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছবোৰে পলিটিক্সত বা এখন দেশৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছত কেনেধৰণে প্ৰভাৱ পেলায়, এইটো কোৱা আমাৰ জিঅ'পলিটিক্স। একদম সহজ ভাষাত ৰিচোৰ্চ জিঅ'পলিটিক্স আচলতে কথাটো হ'ব যে ইট ইজ এ ষ্টাডি of how access to and control of natural resources like oil, minerals, waters, everything. So, যিটোৱে আমাক ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছত হেৰি কৰে। জিঅ'পলিটিক্সটো আমি চালো যে জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছে এফেক্ট কৰে। জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছ কোনটো? ৰিচোৰ্চৰ জিঅ'গ্ৰাফিকেল ফেক্টৰ। যেতিয়া আমি জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছটোক ৰিচোৰ্চ হিচাপে ধৰি ল'ম, আৰু যেতিয়া এই ৰিচোৰ্চ কোনবিলাক হ'ব পাৰে, মিনাৰেল ৰিচোৰ্চ হ'ব পাৰে, অইল, ৱাটাৰ, এইবিলাক ৰিচোৰ্চ। এই ৰিচোৰ্চে যেতিয়া এখন কাণ্ট্ৰিৰ পলিটিক্স বা তাৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছটো যেতিয়া ডিটাৰমাইন কৰে, সেইটোক কোৱা হৈছে ৰিচোৰ্চ জিঅ'পলিটিক্স। তোমালোকৰ কনচেপচুৱেল কুৱেশ্যন আহি থাকে। এতিয়া বৰ্তমান যিটো ট্ৰেণ্ড চলি আছে, সেই ট্ৰেণ্ডত কি দেখা গৈছে যে কনচেপচুৱেল কুৱেশ্যন বেছি অহা দেখা গৈছে। এতিয়া এটা কুৱেশ্যন আহি যায় এক্সামত, আমাৰ যিটো এক্সামত আহিও গৈছে 2 নম্বৰৰ কাৰণে, যে হোৱাট ইজ ৰিচোৰ্চ জিঅ'পলিটিক্স। এতিয়া ৰিচোৰ্চ জিঅ'পলিটিক্সটো তোমালোকেতো লিখি দিবা যে ৰিচোৰ্চ ক'বাৰ পৰা ডেফিনেশ্যন চাই পেলাই, গুগলৰ পৰা বা ক'বাৰ পৰা ডেফিনেশ্যন চাই পেলাইতো বাৰু তোমালোকে ৰিচোৰ্চ জিঅ'পলিটিক্স ধুমধুমকে লিখি দিবা। কিন্তু যদি বাই চান্স প্ৰশ্ন আহি যায় যে জিঅ'পলিটিক্স মানে কি, তেতিয়াতো আনচাৰ দিব লাগিব, পৰীক্ষাটো এৰি আহিব নোৱাৰা। জিঅ'পলিটিক্সটো মই ক'লো যেতিয়া জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছে এটা দেশৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছটো নিৰ্ধাৰণ কৰে। ৰিচোৰ্চ জিঅ'পলিটিক্সৰ অৰ্থটো এইটো হ'ব, জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছটো বহুত আছে। ক্লাইমেটো এটা জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছ, লেণ্ডফৰ্মো এটা জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছ। কিন্তু কোনটো জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছ ধৰিছে? ৰিচোৰ্চটো। তাৰ মানে ৰিচোৰ্চে যিটো দেশৰ আমাৰ পলিটিক্স এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছটো নিৰ্ধাৰণ কৰিব, সেইটোক কৈছে জিঅ'পলিটিক্স। এতিয়া মই এনেই ক'লে বুজি নাপাবা, এক্সাম্পল ল'লে বুজি পাবা। এক্সাম্পল যদি মই এটা দিওঁ, ইৰাণৰ কথা কওঁ, ইৰাণত আছে তেল বেছি। ইৰাণক পুৰা তেলৰ ভাণ্ডাৰ বুলি কয়। সেই তেলৰ দ্বাৰা কিন্তু ইৰাণে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ এষ্টাব্লিছ কৰিব পাৰিছে বেলেগ বেলেগ দেশৰ মাজত। কাৰণ তেল এনেকুৱা এটা বস্তু যিটোৰ ইণ্টাৰনেশ্যনেল মাৰ্কেটত বহুত হাই ডিমাণ্ড আছে। আৰু হাই ডিমাণ্ড থকাৰ কাৰণে এই তেলক লৈ পেলাই ইৰাণে নিজৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যন স্থাপন কৰিছে। যিকোনো ক্ষেত্ৰত নিজৰ তেলক লৈ তেওঁলোকে মানে হেৰি কৰিব পাৰে, নিয়ম বনাব পাৰে যে আমি অমুক দেশক অমুকখন দি, অমুক দেশত ইমান তেল দিম, অমুক দেশক ইমান তেল দিম। কোনোবা তেওঁলোকক যদি বেলেগ কাণ্ট্ৰিৰ পৰা কিবা লাগে, তেওঁলোকে কয় যে আপুনি মোক ইটো দিয়ক, মই আপোনাক তেল দি দিম। তাত ট্ৰেড ডিল চাইন কৰিলো। অৰ্থাৎ ইৰাণৰ মেইন যদি মই মানে সীমা ৰেখাটো যদি মই কওঁ, তেওঁলোকৰ যিটো আকাশ চুব পৰা তেলৰ যিটো তেওঁলোকৰ ভাণ্ডাৰ আছে, তেলৰ খনি আছে, সেই খনিটোৰ পৰা তেওঁলোকে নিজৰ জিঅ'গ্ৰাফিকেল এইটো এটা ৰিচোৰ্চ হ'ল,
আৰু সেই জিঅ'গ্ৰাফিকেল ৰিচোৰ্চটোৱে তেওঁলোকৰ পলিটিক্সটো এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ তেওঁলোকৰ বেছি হেৰি কৰিছে, নিৰ্ধাৰণ কৰিছে। দেট ইজ কল্ড ৰিচোৰ্চ জিঅ' পলিটিক্স। আৰু ইয়াতে প্ৰথম হেৰিটো দিয়া আছে চোৱা, ৰিচোৰ্চ জিঅ' পলিটিক্স ইজ অল এবাউট হু গেটছ হোৱাট, ৱেন এণ্ড ৱেৰ এণ্ড হাউ। তাৰমানে ক'ব গ'লে জিঅ' পলিটিক্সৰ এইটোৱে, কোনে কেতিয়া কি পায়, কি পাব, ক'ত পাব, কেনেকৈ পাব। আৰু যেতিয়া আমাৰ কল্ড ৱাৰ শেষ হৈছিল আৰু যিমান ইউৰোপিয়ান কলনাইজেশ্যন ষ্টাৰ্ট হৈছিল, চব ইউৰোপিয়ান কলনাইজেশ্যনে কিন্তু অনলি এটা বস্তুৰ ওপৰত গুৰুত্ব দিছিল, কেনেকৈ আমি ৰিচোৰ্চ গেইন কৰিব পাৰো বেলেগ দেশৰ পৰা। ব্ৰিটেইন আমাৰ ওচৰত আহিছিল, কিয় কাৰণে আহিছিল? ৰিচোৰ্চ লাগে, কণ্টিনিউৱাছ ছাপ্লাই অফ ৰিচোৰ্চ লাগে সিহঁতক। চোৱা, ব্ৰিটেইনৰ তুলনাত ভাৰতখন কিমান ডাঙৰ, ঠিক আছে, ব্ৰিটেইনখন ইমান অকণি, ভাৰতখন কি মস্ত। তেওঁলোকে কলনিয়েলিজম কৰি ভাৰতৰ পৰা যিকোনো বস্তু তেওঁলোকে ট্ৰেড কৰিব পাৰিছিল, মছলাৰ ওপৰত ট্ৰেড কৰিব পাৰিছিল। মছলা এটা ৰিচোৰ্চ হ'ল নে নহয়? নেচাৰেল ৰিচোৰ্চ এটা হ'ল। ৰিচোৰ্চৰ লগত কাণ্ট্ৰিটোৰ পলিটিক্স এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ হৈ গ'ল। অৰ্থাৎ ৰিচোৰ্চে বা ট্ৰেড বিলাকে আমাৰ বহিৰাজ্যৰ বা দেশৰ আচলতে একদম আন্তঃৰাষ্ট্ৰীয় যিবোৰ মানুহ তেওঁলোকক আকৰ্ষণ কৰিছিল। আৰু আকৰ্ষণৰ ফলত আজি আমি দেখা পালো যে 200 বছৰ ব্ৰিটিছ ৰাজত্ব। এই কলনিয়েলিজমৰ ক্ষেত্ৰত কিন্তু এইটো বস্তু দেখাই গৈছিল। ইয়াতো এইটো কথা কোৱা আছে যে ৱেষ্টাৰ্ণ জিঅ' পলিটিক্স, এতিয়া যদি আমি পৃথিৱীৰ আটাইতকৈ যদি এক্সপ্লইটেটিভ যদি মই দেশবিলাক যদি কওঁ, সকলো দেশ কিন্তু ৱেষ্টাৰ্ণ চাইডৰ পৰা আহিছে। ৱেষ্টাৰ্ণ চাইডৰ দেশবোৰে কিন্তু সদায় আমাৰ যিবিলাক থাৰ্ড ৱৰ্ল্ড কাণ্ট্ৰিবিলাকক কলনাইজ কৰিছে। আৰু কলনাইজ কৰাৰ ফলত তেওঁলোকৰ যিখিনি ৰিচোৰ্চেছ, সেই ৰিচোৰ্চেছখিনি তেওঁলোকে এক্সট্ৰেক্ট কৰি নিজৰ দেশলৈ লৈ গৈছে। ছেম এক্সাম্পল আমি ইণ্ডিয়াখনক লৈ আমি ল'ব পাৰো যে ইণ্ডিয়াৰ যিকোনো বহুত ধৰণৰ ৰিচোৰ্চেছ, সোণ ৰূপ যিমান আছে চবেইতো লৈ গৈছিল ইণ্ডিয়াৰ পৰা। অৰ্থাৎ কি, ৰিচোৰ্চৰ ওপৰত তেওঁলোকে গুৰুত্ব দিছিল। তেওঁলোকৰ মেইন মটিভ আছিল বিজনেছ। তেওঁলোকৰ পৰা আমি ৰিচোৰ্চ কণ্টিনিউৱাছ ছাপ্লাই পাই আছো। তোমালোকে পঢ়িছা যে আমেৰিকান চিভিল ৱাৰ হৈছিল। আমেৰিকান চিভিল ৱাৰ সময়ত ব্ৰিটেইনে কটন যিটো আমি কপাহ বুলি কওঁ, আমেৰিকাৰ পৰা হোৱা কপাহ আমদানি বন্ধ হৈ গৈছিল। আৰু তেতিয়া আমাৰ বোম্বাইত থকা যিবিলাক কপাহৰ কেন্দ্ৰ সেইবোৰ খুলি উঠিছিল। অৰ্থাৎ ইণ্ডিয়াই তেতিয়া কটন এক্সপৰ্ট কৰিছিল আমাৰ ব্ৰিটেইনক। আৰু যাৰ ফলত কি হ'ল, অৰ্থাৎ গোটেই যেতিয়ালৈকে আমেৰিকান চিভিল ৱাৰ চলি থাকিল, সিমানখিনি পৰ্যন্ত কিন্তু আমাৰ ইণ্ডিয়াৰ লগত সেইখিনি ৰিলেশ্যন গঢ় হ'ল। কেনেকৈ গঢ় হ'ল যে আমি এইখন দেশৰ পৰা এতিয়া কপাহ পাই আছো, এইখন দেশৰ লগতে ভালকে থাকিব লাগিব, কপাহ পাই আছে। কিন্তু যেতিয়া আমেৰিকান চিভিল ৱাৰ শেষ হ'ল, তেওঁলোকৰ কটন কেন্দ্ৰটো, কটনৰ যিটো তেওঁলোকৰ কপাহৰ যিটো কেন্দ্ৰ আকৌ ৰিভাইভ হৈ উঠিল, ইণ্ডিয়াৰ লগত সেইটো ডিক্লাইন হ'ল। অৰ্থাৎ ৰিচোৰ্চ জিঅ' পলিটিক্স চেঞ্জ হয়, ছাবজেক্টটো চেঞ্জ হৈ থাকে। আজি ইৰাণত যিমান আমি গুৰুত্ব দিওঁ, যদি বাইচান্স যদি কালি ইৰাণৰ পৰা গোটেই তেল নোহোৱা হৈ যায়, ইৰাণৰ প্ৰতি সেই যিটো গুৰুত্ব বা তেওঁলোকৰ যিটো ইণ্টাৰনেশ্যনেল পজিশ্যন যিটো আছে গোটেইখিনি কমি যাব। সেইটোৱে কথাটো কোৱা হৈছে। একদম চিম্পল অৰ্থত মই গোটেইখিনি কথাই কৈ দিলো ৰিচোৰ্চ জিঅ' পলিটিক্সটো আচলতে কি বস্তু। এটা দিয়া আছে কিছুমান বস্তু যে ইউৰোপিয়ান পাৱাৰ্ছ ফ্ৰম 17th century, যেনেকুৱা এটা দিয়া আছে চোৱা, দ্য ক্ৰিটিকেল ইম্পৰ্টেন্স অফ এনশ্বৰিং আনইণ্টাৰাপ্টেড strategic supply, in particular oil, in First World War and the Second World War. So throughout the Cold War, industrialized countries of the North adopted a number of methods to ensure steady flow of resources. মই আগতে কৈছো তেওঁলোকে ৰিচোৰ্চেছটো যাতে steady flow হৈ থাকে, ৰিচোৰ্চেছৰ কমি হ'ব নালাগে। আমি কি ধৰণৰ উপায় অৱলম্বন কৰিব পাৰো যাতে আমাৰ ৰিচোৰ্চেছৰ কমিয়ে নহওক। আৰু ৰিচোৰ্চেছৰ কমি নহ'বৰ কাৰণে এওঁলোকে মাল্টিপল মেথডছ লৈছিল। মেথডছ কিছুমান যেনেকা ডিপ্লয় কৰিছিল, মিলিটাৰী ফ'ৰ্চ ডিপ্লয় কৰিছিল। মই আগৰ একদম ফাৰ্ষ্ট ভিডিঅ'টোত কৈছিলো যে যিটো আমাৰ ছাদ্দাম হুছেইনে যেতিয়া ফাৰ্ষ্ট নে ছেকেণ্ড ভিডিঅ'টোত ক'লো নাজানো, ছাদ্দাম হুছেইনে যেতিয়া আমাৰ কি কৰিলে, ইৰাণক এটেক কৰিছিল। ইৰাণক কিয় কাৰণে এটেক কৰিছিল ছাদ্দাম হুছেইনে? ইৰাণত আছে তেল বেছি, আৰু ছাদ্দাম হুছেইনক নিজৰ হেজেমনিটো এষ্টাব্লিছ কৰিবৰ কাৰণে যে, আৰু যিমান অইল ৰিচ ৰিজন বিলাক যিখিনি আছে, ইৰাণৰ যিখিনি অইল ৰিচ ৰিজন যিখিনি আছে, সেই ৰিজনখিনিৰ ওপৰত কব্জা কৰিবৰ কাৰণে ছাদ্দাম হুছেইনে এটেক কৰিছিল। সেইটো কি জিঅ' পলিটিক্সৰ অন্তৰ্গত। অৰ্থাৎ ইৰাণৰ সৈতে ইৰাকৰ ৰিলেশ্যনটো কেনেকৈ চেঞ্জ হ'ল, যে ইৰাণত তেল আছে, আমি কি কৰিম এতিয়া, সেই তেলটোক দখল কৰিম। দখল কৰিবৰ কাৰণে কি কৰিব, ইৰাকে কি কৰিলে, যুদ্ধ কৰিলে তাৰ লগত। আমি ৰিলেশ্যনটো বেয়া হ'ল তেওঁলোকৰ। এই ৰিচোৰ্চৰ ওপৰত নিৰ্ভৰ কৰি পেলাই তেওঁলোকৰ ৰিলেশ্যনটো নিৰ্ধাৰণ কৰা হৈছে। চোৱা, এতিয়া যেনেকৈ মই ইণ্ডিয়াৰ কথা কওঁ, ইণ্ডিয়াই বিচাৰে যে আমি অলপ তেল লাগে, কাৰণ ইণ্ডিয়াৰ কথা কওঁ, ইণ্ডিয়া, ইৰাণ বা চাউদি আৰেবিয়া, ইউ এছ এৰ কথা কওঁ, ইউ এছ এ, চাউদি আৰেবিয়াৰ পৰা, ফ্ৰান্স চাউদি আৰেবিয়াৰ পৰা, চাইনা চাউদি আৰেবিয়াৰ পৰা, বহুত দূৰত
মুঠতে আমাৰ পৰা চাউদি আৰব বহুত দূৰত, আমি তেওঁলোকৰ পৰা তেল নাপাওঁ। চ' তাৰ ফলত কি হ'ব পাৰে, ইণ্ডিয়াই তেওঁলোকত কি কৰিব, ট্ৰেড ডিল এটা চাইন কৰিব পাৰে যে আপুনি এটা কাম কৰক, মোক এতিয়া তেলৰ দৰকাৰ, আপোনাৰ তাতে ধৰক মানি লোৱা এটা বস্তু যে আপোনাৰ তাতে ধৰক পানী নাই, মই জাষ্ট এটা এক্সাম্পল দিছো দেই, আপোনাৰ তাতে যিখিনি লক্ষ্য কৰি দেখা পাইছে আপোনাৰ তাতে পানী নাই আৰু মোক লাগে তেল। So আপুনি এটা কাম কৰক, আপুনি মোক তেল দিয়ক, মই আপোনাক পানী দিম। আৰু ইফালে আমাৰ ইৰাণেও হাঁহি হাঁহি কৈ দিব ঠিক আছে একো নাই ভাল, ট্ৰেড ডিল এটা চাইন হৈ গ'ল। ইৰাণে সেইটো বস্তু কিয় কৰিব পাৰিছে, কাৰণ তেওঁলোকৰ তাতে আছে তেল, তেওঁলোকৰ তেলৰ অভাৱ নাই, অৰ্থাৎ তেওঁলোকে যিমান ইণ্টাৰনেশ্যনেল ৰিলেশ্যন স্থাপন কৰিব পাৰিছে বিশেষকে তেলৰ বাবে। এণ্ড ইম্পৰ্টেন্ট যিটো আছে আমাৰ ইৰাণত তেলৰ বাবেই আছে। এণ্ড ইণ্ডিয়াই ইণ্টাৰনেশ্যনেল ৰিলেশ্যন স্থাপন কৰিব পাৰিছে কিয় কাৰণে, পানী আছে বোলে, আমি পানী চাপ্লাই দিম। এতিয়া মইতো এক্সাম্পলটো বহুত ভেগ এটা এক্সাম্পল ললো, পানীৰ এক্সাম্পলটো ললো, মই জাষ্ট এটা ধৰিলো আৰু এটা এক্সাম্পল এটা যে মই আপোনাৰ তাতে মোৰ এইটো নাই, মোৰ তাত এইটো আছে, যে মই আপোনাক এইটো চাপ্লাই দি দিলো, আপুনি মোক সেইটো চাপ্লাই দি দিয়ক। ইণ্ডিয়া এষ্টাব্লিছ কৰিব পাৰিছে কাৰণ মোৰ তাত এইটো ৰিচোৰ্চ আছে, আৰু তেওঁ কাৰণ ইৰাণে ৰিলেশ্যন এষ্টাব্লিছ কৰিব পাৰিছে ইণ্ডিয়াৰ লগত কাৰণ তেওঁৰ তাতে তেল আছে। তো দুইজনে দুইজনৰ পক্ষে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনটো গঢ় ধৰিব পাৰিছে। সেইটোৱে কথা। Governments in producing countries as well as country support to multinational companies, এইবিলাক কিছুমান strategy দিয়া হৈছিল, exploitation of sea sites, then along with sea lacks of communications, stockpiling of scarce resources, efforts to prop up friendly government, কিছুমানে আকৌ friendly government হেৰি কৰে যাতে তেওঁলোকৰ ৰিচোৰ্চ জিঅ'পলিটিক্স হেৰি কৰিব পাৰো। আমেৰিকা প্ৰমিনেণ্ট এক্সাম্পল হয়, আমেৰিকাই এইটো চবতে বিচাৰে। ইয়াতে এতিয়া পিছত দুটা এক্সাম্পল দি আছে, চ' অইল আৰু এটা কি দিয়া আছে, চ' ৱাটাৰ। চ' ৱাটাৰ কেনেকুৱা কৰি পলিটিক্সটো চেঞ্জ কৰে, মই এতিয়া চাওঁ। আমি গ্ল'বেল ইকনমি যেতিয়া যিমান ৰিলাই কৰে, চবে ৰিলাই কৰে 20th century, চবে লিভাৰ কৰে ইনডিস্পেন্সিবল ফিউলৰ ওপৰত, ঠিক আছে বঢ়িয়া। Immense wealth associated with oil generates political struggles to control it. And the history of petroleum is also the history of war and struggle. একদম মই এইটো যিটো এক্সাম্পল দিলো, ইৰাক ইৰাণ ৱাৰ যিটো বুলি কোৱা হয়, ইৰাকে কিয় এটেক কৰিছিল, অইল ৰিচ ৰিজনৰ ওপৰতহে। অৰ্থাৎ ইৰাণে যুদ্ধ দেখা পালে, যুদ্ধৰ কাৰণটো কি, কাৰণ তেওঁলোকৰ লগত তেল আছে, অইলৰ যিটো কি বুলি কয় হেৰিটো ভাণ্ডাৰটো আছে। আৰু হিষ্ট্ৰী এইটোৱে ৰিপিট হৈছে যে অনলি ষ্ট্ৰাগল এণ্ড অনলি ৱাৰ, এই দুটা বস্তুৱে আমি দেখা পাই গৈছে হিষ্ট্ৰীত। আৰু তাৰপিছত ৱেষ্ট এছিয়াৰ যদি কথা কওঁ, চেন্ট্ৰেল এছিয়াৰ কথা, ৱেষ্ট এছিয়া চিগনিফিকেণ্টলি দি গাল্ফ ৰিজন একাউণ্টছ এবাউট 30% অফ গ্ল'বেল অইল প্ৰডাকশ্যন। তেওঁলোকে গ্ল'বেল অইল প্ৰডাকশ্যন 30% প্ৰডিউচ কৰে, বাট যদি মই একচুৱেলি কওঁ 64% তেওঁলোকৰ ৰিজাৰ্ভ আছে গোটেই আৰ্থত। তাৰমানে এইকেইটা যিবিলাক দেশ আছে, এই দেশবোৰে পিছলৈকে বিভিন্ন দেশৰ বাবে অইল চাপ্লাই কৰিব পাৰিব। চ' এইবোৰৰ ওপৰত দেশৰ ওপৰত দখল কৰা বা তেওঁলোকৰ ওপৰত ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ গঠন কৰি তোলাটো প্ৰত্যেক কাণ্ট্ৰিৰ বাবে বহুত দৰকাৰী। ইণ্ডিয়াৰ কথা কওঁ, ইণ্ডিয়াৰ পাৰ্চনেলি কোনো তেলৰ পুৰা খাদান নাই, সেইবাবে কি কৰিব পাৰিব, যেতিয়া তেওঁলোকৰ লগত ভাল ৰিলেশ্যন কিয় এট্ৰেক্ট হ'ব বিচাৰে, এইটোৰ কাৰণে এট্ৰেক্ট হ'ব বিচাৰে। চ' এজ ৱেল এজ তোমাৰ লগত ভাল ৰিলেশ্যনো গঠন হ'ব পাৰে, এজ ৱেল এজ তোমাৰ লগত বেয়া ৰিলেশ্যনো হ'ব পাৰে। অৰ্থাৎ আমি যুদ্ধও দেখিব পাৰো আমাৰ অইলৰ কাৰণে, আৰু যুদ্ধত আমি দেখিছো আৰু ভাল ৰিলেশ্যনটো দেখিব পাৰো, আমি তেওঁলোকৰ লগত ইণ্টাৰনেশ্যনেল ৰিলেশ্যন ভালো কৰিব পাৰো এই হেৰিৰ লগত, তেলৰ লগত জড়িত। চ' আমাৰ অইল ডিমাণ্ডটো ছাবষ্টেঞ্চিয়েল ৰাইজ হৈছে। চ' চাউদি আৰব যদি কওঁ হেজ দ্য লাৰ্জেষ্ট অইল ৰিজাৰ্ভছ, total reserve and the single largest producer, Saudi Arabia. Iraq's known reserve are second only to Saudi Arabia. So Iraq আছে, Iraqৰ হেৰি second. So since the substantial portion of Iraqi territory are yet to be fully explored, there is a fair chance that actual reserves might be far larger. আৰু এটা কথা কোৱা হৈছে যে ইউনাইটেড ষ্টেটছ, ইউৰোপ, Japan, and increasingly India and China, which consume this petroleum, are located at a very considerable distance. So it is necessary to conduct a good international relations to the country. We have to softer towards the country. সেইবাবে কিয় ইমান তেল কিয় দেখায়, সেইবাবে ইমান দেশবিলাকৰ সিমান তেল কিয়, সিহঁতৰ তাতে তেল আছে কাৰণে। এটা যাৰো বাটে জোক হয়। আৰু নেক্সট হেৰিটো কৈছো ৱাটাৰটো জানাই, ৱাটাৰ পানীয়ে হৈছে প্ৰাণীৰ প্ৰাণ। চ' পানী নহলে কোনো চলিব নোৱাৰে। চ' প্ৰাণীৰ কাৰণে কিন্তু বহুত আমি যুদ্ধ বা আমি ডিছএংগেজমেণ্ট
বা হয়তো ফিউচাৰত কিছুমানে এনেকুৱা প্ৰেডিক্ট কৰে যে ফিউচাৰত যদি ৱৰ্ল্ড ৱাৰ হ'ব তে পানীৰ কাৰণে হ'ব ৱাটাৰ ৱাৰৰ কথা এটা কোৱা হৈছে Some politicians have referred to it water wars to describe the possibility of violent conflict over this life sustaining হৈছে হয়তো পিছলৈকে এনেকুৱা আমি দেখা পাব পাৰো যে পানীক লৈ যুদ্ধ লাগিছে যে আমাৰ তাতে পানী নাই পানীৰ কাৰণে যুদ্ধ লাগি গৈছে আকৌ ইয়াতে এই পেৰাগ্ৰাফটোতে আৰু এটা কথা কোৱা হৈছে যে যিবিলাক দেশ আপষ্ট্ৰীমত বিলং কৰে যিবিলাক দেশ নিম্ন যিবিলাক তলৰ ষ্ট্ৰীমত হেৰি কৰে সেইখিনিৰ ওপৰতো কাণ্ট্ৰি ইণ্টাৰনেশ্যনেল ৰিলেশ্যনটো কেনেকৈ দেখাল হয় ধৰা এতিয়া আমাৰ প্ৰমিনেণ্ট এক্সাম্পল আমাৰ ল'ব পাৰো ইণ্ডিয়া এণ্ড পাকিস্তান যিটো আমাৰ ইণ্ডাছ ৰিভাৰ আছে ইণ্ডিয়াই তাৰ ওপৰ অংশখিনি দখল কৰে ইণ্ডাছ ৰিভাৰৰ ওপৰ অংশখিনি ইণ্ডিয়াই দখল কৰে আৰু পাকিস্তান অলপমান লোৱাৰ অংশটোত পাকিস্তান থাকে চ' যেতিয়া কি হয় আমাৰ এক ছেকেণ্ড ৰবা দেই চ' মই কোনখিনিত আছিলো যে ইণ্ডিয়াই ইণ্ডাছ ৰিভাৰৰ ওপৰ অংশখিনি দখল কৰে আৰু পাকিস্তানে তলৰ অংশখিনিত থাকে চ' যেতিয়া ইণ্ডিয়াৰ পাকিস্তানৰ এটা কনষ্টেণ্ট এটা ফিয়াৰ থাকে যদি ইণ্ডিয়াই যদি তাতে এটা ডেম নিৰ্মাণ কৰি দিয়ে আমাৰ কাৰণে ৱাটাৰ ফ্ল'টো কমি যাব আৰু যাৰ ফলত কি হ'ব আমাৰ তাতে পানীৰ কমি হ'ব আৰু পাকিস্তানৰ ফিয়াৰ এইটো যে আমাৰ তাতে পানী শুকাই যাব ঠিক তেনেকে যেতিয়া আমি এতিয়া ফিয়াৰ কৰি কি কৰি আছো চাইনাই যদি আমাৰ তাতে ডেম নিৰ্মাণ কৰে ৰিভাৰ শ্বেয়াৰ যিটো আমি ব্ৰহ্মপুত্ৰ আৰু চাইনাইটো ব্ৰহ্মপুত্ৰ চাইনা আৰু ইণ্ডিয়াই ব্ৰহ্মপুত্ৰৰ বোথ দে শ্বেয়াৰ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ so if China make a dam on over the Brahmaputra river then we can face serious drought as well as a serious severe flood in our region যদি তেওঁলোকে পানী এৰি দিয়ে হঠাৎ আমাৰ তাতে গোটেই বানপানী হৈ যাব আৰু যদি গোটেই পানী লৈ যায় তেতিয়া আমাৰ ব্ৰহ্মপুত্ৰ খৰাং হৈ যাব গোটেই শুকাই যাব এইটোৱে হৈছে পানীৰ লগতো জড়িত এইটো কাৰণ ইণ্টাৰনেশ্যনেল ৰিলেশ্যন দেখা পায় আজি চাইনাৰ লগত হঠাৎ আমাৰ বেয়া হ'ব পাৰে কেনেকুৱা কৰি যে এতিয়া যদি হঠাৎ যদি চাইনা ডেম বনাই দিয়ে সঁচাকে যদি বনাই দিয়ে আমাৰ চাইনাৰ লগত ৰিলেশ্যনটো অট'মেটিকলি বেয়া হৈয়ে যাব বেয়া কিয় হৈ যাব কাৰণ বনাই দিলে ন এতিয়া ডেমটো যেতিয়া এটা বনাই দি দিলে ডেম এটা বনাই দি দিলে আমাৰ কাৰণে অসুবিধাৰ সৃষ্টি হ'ল সেইটো আমাৰ কাৰণে বেয়া হ'ল ত' সেইকাৰণে এই ৰিচোৰ্চেছৰ ওপৰত যদি তুমি এই দুটা ইনচিডেন্ট যদি চোৱা আমাৰ দুইটা ইনচিডেন্টে এই ৰিচোৰ্চেছৰ ওপৰত কিন্তু আমাৰ আমাৰ দেশৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছটো ডিপেণ্ড কৰি গৈছে আজি চাইনাই ডেম নিৰ্মাণ কৰিছে আমি অলপমান মনত অলপমান কৰি কাটাৰ নিচিনা অলপ বিন্ধিছে আমাৰ পিঠিত কিয় পালে বিন্ধিছে যদি যদি এতিয়া নকৰো বুলি কৈছে যদি কৰি দিয়ে তেতিয়া কিন্তু অট'মেটিকলি চাইনাৰ লগত যিমান ভাল নহওক অলপমান অলপ থাকিব আৰু মানে যে এই নিৰ্মাণ কৰি দিলে এই বনাই দিলে সিমান আমি ফ্ৰেণ্ড যিটো আমি কওঁ দোস্ত বুলি যিটো কয় সেই দোস্তি ফিলিংটো আমি নাপাম চাইনাৰ আৰু ইণ্ডিয়াৰ মাজত তেতিয়া অট'মেটিকলি অৰ্থাৎ কি ৱাটাৰ এটা ৰিচোৰ্চ হয় সেই ৰিচোৰ্চটোক ইউজ কোনে কৰিছে চাইনাই কৰিছে আৰু সেই ৰিচোৰ্চেছটোৰ কাৰণে আজি আমাৰ ইণ্ডিয়াৰ লগত ৰিলেশ্যনটো ইমান ভাল হোৱা নাই অৰ্থাৎ বস্তুটো সেনেকুৱা কৰি বুজা এক্সাম্পল পাকিস্তানৰ লৈছো যে পাকিস্তানৰ এইটো ফিয়াৰ যে ইণ্ডিয়া সেইটো বনাই দিব আৰু ইণ্ডিয়াই বনাই দিয়াৰ ফলত কি হ'ল সেই যিটো ভাৱ যিটো বন্ধুত্বৰ যিটো ভাৱ ধৰা সেইটো ইমান ফুটি নুঠিব আৰু মনত আৰু এনেওতো পাকিস্তানে বাৰু কি ক'ম আৰু এনেওতো আৰু কোনচানো বন্ধুত্ব কৰিছে বাৰু মই কথাটো কৈছো আৰু ইণ্টাৰনেশ্যনেল ৰিলেশ্যনটো সেইকাৰণে যে এই ইণ্ডিয়া এনেকা বনাই দিছে আমিও পাৰিলে কথাই নুশুনো যা তেওঁৰ কথাটো তাৰমানে কথাটো এনেকুৱা যে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনটো ইণ্ডিয়াৰ অলপমান ধৰা তেতিয়া বেয়া হৈ গ'ল পাকিস্তানৰ লগতো বেয়া হৈ গ'ল চাইনাৰ লগতো বেয়া হৈ গ'ল জাষ্ট এক্সাম্পলটো মই সেনেকুৱা দিছো অৰ্থাৎ গোটেইখিনি ইনভলভ হৈ আছে আৰু গোটেইখিনি পলিটিক্স যিমান দেখা পালা পলিটিক্স ইণ্টাৰনেশ্যনেল পলিটিক্স চব ৰিলেটেড হৈ আছে আল্টিমেটলি ৰিচোৰ্চৰ লগত আৰু সেইটোকে কৈ আছে ৰিচোৰ্চ জিঅ' পলিটিক্স একদম লং ষ্টৰী শ্বৰ্ট ঠিক আছে আশা কৰিছো বুজি পাইছা আৰু এই এক্সাম্পল খিনি পঢ়ি চাই ল'বা এইখিনি মই একদম মানে লাইন বাই লাইন পঢ়াই দিয়া নাই নহ'লে ভিডিঅ' বহুত ডাঙৰ হৈছে ঠিক আছে তাৰপিছত গ'লো ইণ্ডিজিনিয়াছ পিপল এণ্ড দেয়াৰ ৰাইটছ এতিয়া according to UN definition what is indigenous people and who are indigenous people তে সেইটোৰ প্ৰশ্ন আহে ইউএনৰ ডেফিনেশ্যনটো মতে এনেকুৱা indigenous population বিলাক হৈছে ইমান যে UN defines indigenous population as the comprising descendants of people who inhabited the present territory of a country at a time when persons of a different cultural or ethnic origin arrived there from other parts of the world and overcame them তাৰমানে these are the earliest settlers of an any region যিকোনো এটা মানে ক'ব গ'লে এটা এৰিয়াৰ যিসকল ব্যক্তি একদম আৰ্লিয়েষ্ট ডিচেণ্ডেন্টছ অৰ্থাৎ একদম আৰ্লিয়েষ্ট চেটেল কৰা মানুহ সেইখিনিক ইণ্ডিজিনিয়াছ পিপল বুলি কোৱা যায় অসমত যেনেকা আমাৰ কোৱা যায় বড়ো কাৰ্বি মিচিং তিৱা ডিমাচা কছাৰী নাম লৈ শেষ কৰিব নোৱাৰি যিমান আছে মই নাজানো ইমান আছে বুলি তে সেইবোৰ
কি হয় ইণ্ডিজিনিয়াছ পিপল, কাৰণ বোলে আমাতকৈ বোলে বহুত আগতে আহিছে তেওঁলোকে, আৰু খিলঞ্জীয়া মানুহ বুলি যিটো কোৱা হয়, খিলঞ্জীয়াৰ প্ৰাণ চোৱা, এতিয়া কিছুমান ডেটা দিয়া আছে, চাই থব পাৰা, ডেটাখিনি আহি যাব পাৰে। 30 crore indigenous people spread across India. তাৰপিছত আছে তাৰ ভিতৰত 20 লাখ indigenous people core of the region Philippines, 10 lakh of Mapuche, তাৰপিছত কি আছে এই যে আমাৰ 10 lakh of Mapuche people of Chile, then আমাৰ আছে 6 lakh tribal people of Chittagong Hill and tracts of Bangladesh, then 35 North American natives, 50,000 Kuna living in the east of Panama Canal, and 10 lakh small peoples in the Soviet North. এইবোৰ হৈছে সব কি ইণ্ডিজিনিয়াছ পিপল, তেওঁলোকে ক'ত ক'ত কিমান সংখ্যাটো দিয়া আছে। এতিয়া ইণ্ডিজিনিয়াছ পিপল আৰু তেওঁলোকৰ ৰাইট, চ ইণ্ডিজিনিয়াছ পিপল বুলি ক'লে the right is related to the environment, and আমি যেতিয়া বৰ্তমানে যিমান এনভাইৰনমেন্টৰ ডিষ্ট্ৰাকশ্যন কৰি আছো, আমি ইনডাইৰেক্টলি তেওঁলোকৰ লাইফৰ ওপৰতো কিন্তু এফেক্ট কৰি আছো। লাইফ টু এক্সিষ্ট, ৰাইট টু এক্সিষ্টেন্স তেওঁলোকৰ আছে, তেওঁলোকৰ সেই এক্সিষ্টেন্স, তেওঁলোকৰ সেই লাইভলিহুড আমি কাঢ়ি লৈ আছো। মই যোৱা ক্লাছত নে তাৰ আগৰ ক্লাছত কৈছিলো যে কিছুমান ট্ৰাইব আছে, যে আমি কমন প্ৰপাৰ্টি ৰিচোৰ্চ পঢ়াওতে যে তেওঁলোকে কি কৰে, এনেকা আছে গদ্দিজ, বাকৰৱাল, ভটিয়াজ, এইবোৰ আমাৰ ট্ৰাইব কিছুমান দেখা পাওঁ যিবিলাকৰ জড়িত আমাৰ এটা ফৰেষ্টৰ লগত। এতিয়া যিমান যদি আজি ফৰেষ্টটোকে যদি আজি আমি সেই কাটি দিওঁ, গোটেই ফৰেষ্টটোকে নোহোৱা কৰি দিওঁ, তেতিয়াহ'লে তেওঁলোকৰ সেই লাইভলিহুডটোও নোহোৱা হৈ গ'ল। আৰু লাইভলিহুডটো নোহোৱাৰ কাৰণে আমি কি এজ এ হোল কি কৰিছো, আমি ইণ্ডিজিনিয়াছ পিপল খিনি এক্সট্ৰেক্ট কৰি আছো, আৰু এই ইণ্ডিজিনিয়াছ পিপল খিনিয়ে কিন্তু আৰ্লিয়েষ্ট সেটলাৰ্ছ হয়। চ' আমি যিসকলে এই দেশখনত বা এখন কাণ্ট্ৰিত বা এখন ৰিজনত যিসকলে চবচে প্ৰথমত আহিছিল, তেওঁলোকক আজি আমি উৎখাত কৰি আছো। উৎখাত কৰাৰ ফলত কি হৈছে, তেওঁলোকৰ ৰাইটছ আমি কাঢ়ি লৈ আছো, অৰ্থাৎ তেওঁলোকৰ যিটো এক্সিষ্টেন্স আমি কাঢ়ি লৈ আছো। তাৰপিছত এটা আছে যেনেকে আহিছে, আইঅ আইঅ ঠিক আছে ঠিক আছে, প্ৰেজেন্ট ডে আইলেণ্ড ইনক্লুড অৰেনিয়া, এইবিলাক ডেটাই দিয়া আছে, গোটেইখিনি এইবোৰ ডেটাই দিয়া আছে। Malaysian and Micronesian people, they appeal to government to come to terms with the continued existence of indigenous norms. তেওঁলোকে, and since time immemorial is the phrase used by the indigenous people all over the world, refer to the continued occupancy of lands of the originate. The worldviews of indigenous societies, irrespective of the geographical, are strictly similar to with the respect of land and the variety of life systems supported by it. তাৰপিছতে কথাটো কোৱা হৈছে, the loss of land, which also means the loss of the economic base, is the most obvious threat to the survival of indigenous people, যিটো মই ইমান আগতে কৈয়ে দিলো, যে তেওঁলোকৰ পৰা যদি আমি ফৰেষ্ট কাঢ়ি লৈ আছো, তেওঁলোকৰ পৰা আমি যিখিনি আমি ৰিচোৰ্চ এক্সট্ৰাকশ্যন কৰোতে কৰোতে আমি ফৰেষ্টে কাঢ়ি লৈ আছো, মাল্টিনেশ্যনেল কোম্পানীজ আহি আছে, কোনবা আহি আছে, আৰু কিবা আহি আছে, ক'বাত আজি ইণ্ডাষ্ট্ৰী নিৰ্মাণ কৰি দিয়ে। যিকোনো কাৰণে ইণ্ডিজিনিয়াছ পিপল নহওক কিয়, আজি বেলেগ মানুহৰ কাৰণে কাৰোবাৰ যদি ইণ্ডাষ্ট্ৰী নিৰ্মাণ কৰিব লগা হয়, তেওঁলোকৰ মানুহ যাব ক'ত? যিটো ফৰেষ্টৰ পৰা, যিটো এৰিয়াৰ পৰা তেওঁলোকে ৰিচোৰ্চ পাই আছে, তেওঁলোকে দৈনন্দিন লাইভলিহুড পাই আছে, তেওঁলোকৰ খোৱা বস্তু পাই আছে, তেওঁলোকৰ জীৱিকা নিৰ্মাণ কৰি আছে, আৰু যদি সেই উপায়টোৱে, যদি সেই সম্বলটোৱে যদি আজি তুমি নোহোৱা কৰি দিয়া, কেনেকৈ বাৰু তেওঁলোকে জিন্দা থাকিব, বা তেওঁলোকে জীয়াই থাকিব, বা ক'ত যাব ক'লৈ? চবচে আগৰ প্ৰথমটো কথা হ'লতো তই বাসস্থান, অন্ন বস্ত্ৰ বাসস্থান, এই তিনিটা মৌলিক অধিকাৰ থাকিব লাগে, যিটো মৌলিক অধিকাৰ নহয়, মৌলিক কম্পনেন্ট যিটো কোৱা হয়। অন্ন ক'ত পাব, অৰ্থাৎ খাদ্য বস্তু ক'ত পাব, যিটো তুমি কাঢ়ি লৈছা, বাসস্থান ক'ত পাব, যিটোও তুমি কাঢ়ি ললা, আৰু বস্ত্ৰটো এই দুটা থাকিলে তেতিয়া বস্ত্ৰ আহিব। এই বস্তুখিনি চোৱাটো দৰকাৰ। বৰ্তমান এই ইছ্যুটো বহুত ৰেইজ কৰে, বহুত খিনিয়ে ৰেইজ কৰে। ইণ্ডিয়াত যদি কওঁ, আমাৰ ট্ৰাইবেল পিপল খিনি, যিখিনি শিডিউল ট্ৰাইবছ আছে, যিটো 8% পপুলেশ্যনক যেতিয়া অকুপাই কৰে, সেইখিনি ইণ্ডিজিনিয়াছ পিপল বুলি কোৱা হয়। আৰু বৰ্তমান সময়ত আমি দেখা পালো, এই যিমান টি ট্ৰাইব আছে বা কিবা আছে, আজি ৰিচোৰ্চেছ এক্সট্ৰাকশ্যনৰ কাৰণে, ইণ্ডাষ্ট্ৰী নিৰ্মাণ কৰাৰ কাৰণে আজি তেওঁলোকৰো কি হৈ গৈছে, ল্যান্ড বিলাক আমি কাঢ়ি লৈ গৈ আছো। For centuries, if not millennia, they had free access to as much land as they could cultivate. It was only after the establishment of the British colonial rule that areas which had previously been inhabited by the scheduled tribe communities were subjected to outside forces. That means the British forces occupied all these territories, and the local population evicted out from them. আৰু তেওঁলোকে সেইকাৰণে দৈনন্দিন মাইনৰিটি হৈয়ে গৈ আছে, মেজৰিটিলৈ আহিব পৰা নাই। যেতিয়া মানে, অৰ্থাৎ যেতিয়ালৈকে ইণ্ডিয়াৰ ৰজা মহাৰাজা শাসন আছিল, তেতিয়ালৈকে বাৰু ঠিক আছিল। যেতিয়া আহি গ'ল ব্ৰিটিছ, তেতিয়া আহি গ'ল চব
খেলি মেলি অৰ্থাৎ ব্ৰিটিছ অহাৰ কাৰণে গোটেইখিনি খেলি মেলি হলতো তোমালোকে জানাই এইটো কথা সেইটোতো আৰু নতুন কথা নহয় ব্ৰিটিছ আহি পেলাই গোটেইখিনিয়ে গোটেই ষ্ট্ৰাকচাৰটোৱে খেলি মেলি কৰি পেলালে প্লাছ তেওঁলোকে although they enjoy constitutional protection and political representation they have not got much of the benefits of development in the country. In fact, they have paid a huge cost for development since they are the single largest group among the people displaced by the various developmental projects since independence. এইটোতো বহুত ডাঙৰ কথা কৈছে যে তেওঁলোকে কনষ্টিটিউচনেল প্ৰটেকশ্যন আমাৰ ST বা SCৰ কাৰণে দিয়া গৈ আছে বাট তেওঁলোকৰ যদি মই কথাটো ক'ব যাওঁ তেওঁলোককে এভিকশ্যন কৰা গৈছে কিয় কাৰণে তাতে এটা ইণ্ডাষ্ট্ৰিয়েল বা ডেভেলপমেণ্ট এক্টিভিটি গঢ়ি তুলিবৰ কাৰণে তেওঁলোকক এভিকশ্যন কৰা গৈছে আৰু সেই এভিকশ্যন বা যিখিনি ডেভেলপমেণ্ট হ'ল সেই ডেভেলপমেণ্টৰ ফল আজিলৈকে তেওঁলোকে পোৱা নাই so that is the serious issue and issues related to the rights of indigenous communities have been neglected in domestic international politics for very long আৰু এইটো কথা হৈ আছিল কিন্তু আমি নেগলেক্ট কৰি আহিছো বৰ্তমানতো ক'ব গ'লে ইণ্ডিজিনিয়াছ পিপলছৰ ইণ্ডিয়াত ক'ব গ'লে স্থিতিটো বহুতখিনি ষ্ট্ৰঙে আছে বৰ্তমান মই নাভাবো যে ইণ্ডিজিনিয়াছ পিপলখিনি আমাৰ ইমান দুৰ্বল কাৰণ বৰ্তমানতো আমি বহুত আছে এতিয়া মই নকওঁ আৰু সেইখিনি the 1970s growing international context among the indigenous leaders যেতিয়াৰ পৰা আমাৰ indigenous leader যেতিয়া political representation বনালে পালে তেওঁলোকে তেতিয়াহে আমাৰ এই ইস্যুটো অলপমান ৰেজ কৰিব পৰা হ'ল আৰু ৱৰ্ল্ড কাউন্সিল অফ ইণ্ডিজিনিয়াছ পিপলছ ৱেৰ ফৰ্ম ইন 1975 যিটো তোমালোকৰ মনত ৰখাটো কৰ্তব্য বুলি এইকাৰণে কৈছো MCQ আহিব চাই থবা বা বাহত সেইকাৰণে the council became subsequently the first of 11 indigenous NGOs to receive consultation status of it and many of the movements against globalization discussed in chapter 9 has focused on the rights of the indigenous people অৰ্থাৎ গ্লোবেলাইজেশ্যনৰ যিখিনি এফেক্ট আমি দেখা পাওঁ সেইখিনিৰ কিন্তু জড়িত আমাৰ কি হ'ল লৈ এই ইণ্ডিজিনিয়াছ পিপলছৰ ৰাইটছক লৈ So rights of the indigenous people to আমি চাওঁ যদি মই একদম লং ষ্টৰী গোটেই মহাভাৰতৰ পৰা যদি মই ৰক চেপি ওলাও কি পালো ইণ্ডিজিনিয়াছ পিপলৰ ডেফিনেশ্যনটো চালে যিসকলে আটাইতকৈ প্ৰথমতে এটা ৰিজনত আহিছে they are the earliest settlers of a region আৰু তেওঁলোকৰ বৰ্তমান with the in the present scenario they were evicted constantly being evicted from their own land due to developmental activities but they did not face any development কিন্তু তেওঁলোকৰ ডেভেলপমেন্ট এতিয়াও ফেচ কৰিব পৰা নাই বাট তেওঁলোকে এনেকুৱা এজন মানুহ তেওঁলোকে দ্য ছিংগল লাৰ্জেষ্ট পিপল হু চাফাৰ্ড ফ্ৰম দিছ ডেভেলপমেন্ট এক্টিভিটিজ So আমি এইটো কথাই এতিয়া গম পালো যে ইণ্ডিজিনিয়াছ পিপলটোৰ ৰাইটক আমি এতিয়া চাব লাগে তেওঁলোকৰ প্ৰতিও তেওঁলোকৰ যিহেতু মানুহ এতিয়াতো প্ৰথমতে ইণ্ডিজিনিয়াছ পিপলটোৰ কথা ক'ব গ'লে তেওঁলোকৰ অৱস্থাটো বহুত বেয়া আছিল এতিয়া ক'লেতো বহুতখিনি উন্নত হৈছে তথাপিও আমি বস্তুখিনি চাব লাগে যে বিষয়সমূহ উত্থাপন কৰিব লাগে যে ইণ্ডিজিনিয়াছ পিপলৰ তেওঁলোকৰো যিখিনি খিলঞ্জীয়া মানুহ আছে খিলঞ্জীয়া মানুহৰ অধিকাৰ ভূমি অধিকাৰ তথা তেওঁলোকৰ যিসমূহ ৰাইট তেওঁলোকৰ জীৱিকাৰ তেওঁলোকৰ মুঠতে গোটেইখিনি তেওঁলোকৰ প্ৰতি আমি গুৰুত্ব ৰাখিব লাগে যিকোনো ডেভেলপমেন্ট কৰাৰ আগতে যিকোনো এটা ইণ্ডাষ্ট্ৰি স্থাপন কৰাৰ আগতে আমি ফাৰ্ষ্ট প্ৰায়ৰিটিটো ৰাখিব লাগে যে এই মানুহখিনিক আমি সংস্থাপন দিব লাগিব তেওঁলোকৰ জীৱিকা পথ কেতিয়াও কাঢ়ি আনিব নোৱাৰা তেওঁলোকৰ মাটি কাঢ়ি আনিব নোৱাৰা তেওঁলোকক উচিত সংস্থাপন দিয়ক তেওঁলোকক জীৱিকাৰ পথ উলিয়াই দিয়ক তেতিয়াহ'লে কোনো সকলোৱে তেতিয়া ভালেই পাব কোনেনো ডেভেলপমেন্ট হোৱাত কোনে বেয়া পাব কিন্তু আমি ডেভেলপমেন্ট কয় নহয় সকলোকে লগত লৈ চলাব লাগিব চ' এইটোৱে আছিল আমাৰ ধুনীয়া চেপ্টাৰটো তো তিনিটা ভিডিঅ'ৰ অন্তত আজি এই চেপ্টাৰটো শেষ হ'ল কুৱেশ্যন আনচাৰ পিছত ডিছকাছ কৰা যাব তাৰপিছত আমাৰ থাকিব অনলি ওৱান চেপ্টাৰ অৰ্থাৎ এই ধুনীয়া চেপ্টাৰটো আজি শেষ হ'ল ভাল লাগিল চেপ্টাৰটো এটা সহজ চেপ্টাৰ আৰু মোৰ মতে এই চেপ্টাৰটোৰ পৰা নম্বৰ উঠোৱা একদম ইজি এইটো নম্বৰ উঠোৱা আৰু মই ভাবো তোমালোকে একদম পুৰা পটাপট নম্বৰ পাই যাব লাগে এইটোৰ পৰা সহজ সহজ কুৱেশ্যন আছে যদি ইয়াৰ ইম্পৰ্টেণ্ট কুৱেশ্যন যদি কোৱা যায় ইম্পৰ্টেণ্ট কুৱেশ্যন ক'লে ইয়াৰ পৰা আহে আমাৰ এইটো গ্লোবেল কমনছ কাক বোলে এইটো চাবা তাৰপিছত ক'ব গ'লে ইয়াৰ কি বুলি কয় এইটো কিয়োটো প্ৰটকলৰ ৰিকুৱাৰমেণ্টছ কি চাবা কমন বা ডিফাৰেঞ্চিয়েটেড ডিফাৰেন্স ৰেছপন্সিবিলিটিজ বুলিলে কি বুজা 2-3 নম্বৰৰ কাৰণে আহে কমন প্ৰপাৰ্টি ৰিচোৰ্চটো আহে ইণ্ডিয়ান ষ্টেণ্ডছ অন এনভাইৰনমেণ্টেল ইছ্যু বহুত বেছি ইম্পৰ্টেণ্ট তাৰমানে তুমি নেগলেক্ট একো কৰিবই নোৱাৰা ইণ্ডিয়ান ষ্টেণ্ডত এনভাইৰনমেণ্ট মুভমেণ্টত চাব পৰা এক্সাম্পলছ খিনি মই কৈছিলো আগৰ হেৰিটো ৰিচোৰ্চ জিঅ'পলিটিক্স আহি যায় হোৱাট ইজ ৰিচোৰ্চ জিঅ'পলিটিক্স বুলি বাট যদি কনচেপচুৱেল তোমালোকৰ ক্লিয়াৰ হৈছে নে নাই সেইটো চাবৰ কাৰণে কি কৰি দিব পাৰে গম পাইছে নে অনলি জিঅ'পলিটিক্স দি দিব যে হোৱাট ইজ জিঅ'পলিটিক্স তেতিয়া লিখিব পাৰিব লাগিব জিঅ'পলিটিক্স কি যেতিয়া জিঅ'গ্ৰাফিকেল ফেক্টৰ্ছ determine the politics and international relations of a country বাকি এইখিনিয়ে
আৰু তাৰপিছত এনভাইৰনমেণ্ট ইণ্ডিজিনিয়াছ পিপলছ এণ্ড ৰাইটছ বাকী এইখিনিয়ে তো গোটেই চেপ্টাৰটো এইটোতে সমাপ্ত হ'ল চ' আশা কৰিছো তাৰপিছত এইখিনি বস্তু একবাৰ পঢ়ি চাব প্ৰথমতে পটককে একবাৰ পঢ়ি চাব তাৰপিছত একবাৰ ভিডিঅ'টো চাই দিলে গোটেইখিনি ক্লিয়াৰ হৈ যাব গোটেইখিনি ইম্পৰ্টেণ্ট বা কি আহে মই কৈ দিলো চ' আজিৰ ভিডিঅ'টোত এইখিনিতে সমাপ্ত কৰিছো তাৰপিছত নেক্সট ভিডিঅ'টোত আমাৰ লাষ্ট চেপ্টাৰ যেতিয়া তাৰপিছত আমাৰ কণ্টেম্পৰাৰী ৱৰ্ল্ড পলিটিক্স শেষ হৈ যাব তাৰপিছত আমি পলিটিক্স অফ ইণ্ডিয়া কিতাপখন অৰ্থাৎ আমি নিজৰ ডমেষ্টিক পলিটিক্সটো চাব পাৰিম ভাৰতত কি হ'ল কি নহল চ' নেক্সট ভিডিঅ' আহি আছে আমাৰ গ্ল'বেলাইজেশ্যন অৰ্থাৎ বিশ্বায়নৰ ওপৰত চ' তোমালোকক নেক্সট ভিডিঅ' আকৌ লগ পাম আশা কৰিছো এইটো ভাল পালা ঠিক আছে চ' এই প্ৰেচিয়াছ সময়খিনি দিয়াৰ বাবে ধন্যবাদ ভুল থাকিলে আঙুলিয়াই দিবা চ' আকৌ লগ পাম নতুন ভিডিঅ'ত বহুত বহুত ধন্যবাদ থেংক ইউ